নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু অসম চৰকাৰৰ DHSFW পুনৰ নতুন পদ খালী হৈছে। ইয়াতে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে আবেদন কৰিব পাৰে তথা যাব পাৰে ইণ্টাৰভিউ কাৰণে। তো ল'ৰা ছোৱালীসকলে আবেদন কৰিব পাৰে। মাহিলী দৰমহা 17,382 টকা দিছে। তো কেনেদৰে কি কৰিব লাগিব সকলোখিনি ইনফৰ্মেশ্যন জনাই দিয়া হ'ব ভিডিঅ'টোৰ জৰিয়তে। গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব, লগতে ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, লিংকটোৰ যোগেদি গ'লেও আপোনালোকে ইনফৰ্মেশ্যনখিনি চাব পাৰিব। ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে ভিজিট কৰিব পাৰে আমাৰ অফিচিয়েল ৱেবছাইট assamgovt.com। তো যিকোনো ব্ৰাউজাৰত আপোনালোকে টাইপ কৰিব পাৰে assamgovt.com। তো লগতে হোম পেজত আপোনালোকে যাব পাৰে, চেলাইড ইয়াতে ক্লিক কৰি পিনি যাব পাৰে। আৰু বৰ্তমান যিটো ৰিক্ৰুইটমেণ্ট আছে ইয়াৰে লিংক ডিছক্ৰিপশ্যনত দিয়া আছে। DHSFW তিনিচুকীয়া ফালৰ পৰা আহিছে। পদটোৰ নাম হৈছে কম্পিউটাৰ এছিষ্টেণ্টৰ পদ। তেনে আপোনালোকে ডাইৰেক্ট ৱৰ্কিং ইণ্টাৰভিউ কাৰণে যাব লাগিব। তো যিহেতু পদ আছে এটা, হায়াৰ ছেকেণ্ড এক্সামিনেশ্যন পাছ কৰিব লাগিব, লগতে আপোনালোকে এখন কম্পিউটাৰ চাৰ্টিফিকেট লাগিব। দৰমহা ইয়াত দিয়া আছে, দৰমহাটোৰ উপৰিও আপোনালোকৰ কিছুমান আৰু সুবিধা থাকিব, সেইখিনি আপোনালোকে খুলি চাব পাৰে ইয়াত। আৰু এপ্লাই কৰিবৰ কাৰণে আপোনালোকে এখন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি নিব লাগিব। তাৰ লগত সকলোবিলাক অৰিজিনেল পাছ চাৰ্টিফিকেট, মাৰ্কশ্বিট, কম্পিউটাৰ যিখন চাৰ্টিফিকেট সেইখন নিব লাগিব। এছ প্ৰুফৰ কাৰণে এডমিট কাৰ্ড নিব পাৰে, পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট অৰ্থাৎ PRC নিব লাগিব, আৰু ষ্টেণ্ডাৰ্ড ফৰ্ম এখন ফিল আপ কৰিব, লগতে জেৰক্স কপি সকলোবিলাক লৈ যাব। ডকুমেণ্টটো ছাবমিট কৰিবৰ কাৰণে আপোনালোকে ডেটটো হৈছে 26 ফেব্ৰুৱাৰী, আৰু এড্ৰেছ হৈছে অফিচ অফ দ্য ডিষ্ট্ৰিক্ট PNDT, চেল অফ তিনিচুকীয়া ডিষ্ট্ৰিক্ট, অফিচ ডিৰেক্টৰ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ। যিটো আপোনালোকৰ ফেমিলি ৱেলফেয়াৰৰ আছে অফিচ, ডিৰেক্টৰ অফ হেল্থ ছাৰ্ভিচেছ ফেমিলি ৱেলফেয়াৰ আছাম তিনিচুকীয়া, তাতে আপোনালোকে যাব লাগিব। অধিক জানিবৰ কাৰণে এডভাৰ্টাইজমেণ্টটো চাব পাৰে। আপোনালোকৰ যোনখিনি ফ্ৰেণ্ড আছে তেওঁলোককো ভিডিঅ'টো শ্বেয়াৰ কৰিব, লগতে পষ্টটো শ্বেয়াৰ কৰি দিব, ইয়াতে ফেচবুক, হোৱাটছএপত ক্লিক কৰিব আৰু শ্বেয়াৰ কৰি দিব। তেতিয়ালৈ ইমানেই, ধন্যবাদ।